পিঠা দি মাহঁতেয়া ইমান তুমি জলদি পিঠা বনাই দিলা কি দি বনাই সেইকাৰণে মায়ে কৈ আছিলে যে হোম টোৰ দি দিম মই কিন্তু হোম টোৰ দি দিম এতিয়া মা কাইলৈ মই হোম কচু টেঙা আৰু আৰু এটা পাৰ্চেল আহিব আজি সেই পাৰ্চেলটো কি আহিব মই বাৰু আপোনালোকক দিম আৰু লগতে আপোনালোকে লিংকটো চাব পাৰিব ডেসক্ৰিপশ্যন বক্সত অই পিছফালে সেইটো হেৰি হৈ আছে এনেও সজাই দিলেহে ভাল লাগে আৰু বস্তুটো গাইজ আসসালামু আলাইকুম নমস্কাৰ স্বাগতম জনাইছোঁ এই নতুন ব্লগলৈ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে প্ৰায় দুই মিনিটমান লেকচাৰ মাৰি থাকিলোঁ কিন্তু বটানে দি টিপিলোঁ আৰু তেনেকৈ কথা অলৰেডি হৈ গ'ল তাৰপিছত তাত গৈ পেলাই দেখাবলৈ বস্তুটো দেখাবলৈ যাওঁতে মানে চাহ আনিছে সেয়া দেখাবলৈ যাওঁতে পিছতে দেখা পাইছোঁ যে অ স্ক্ৰীণত একো অনে নাই বাৰু ঠিক আছে মানে এতিয়া ৰাতিপুৱা হয় আৰু সোনকালে আমি অকণমান দেৰিকৈ উঠিছোঁ আজি দেই আজিহে মানে অকণমান খোৱা নিচিনা লাগিছে তাতে কি হয় জানেনে পেচাব কৰিবলৈ ৰাতি মই উঠি থাকিব লাগে যাৰ কাৰণে মোৰ অলপ দিগদাৰ হয় আৰু বাৰু যি হওক এইটো দেখিছে নহয় এইটো আগতে মোৰ এটা পিংক কালাৰ আছিলে নে নাই সেইটো ঘৰ তাতে হেৰালে অলৰেডি এইটো মোৰ তিনি নম্বৰ হয় মই দুটা অলৰেডি হেৰুৱালোঁ কিন্তু শ্বিফটিং কৰোঁতেও মই সেইটো নাপালোঁ আৰু আমাৰ বেগত এইটো কেতিয়া আনিছিলে নাজানো মায়ে কিন্তু এইটো বেগত মাৰ খোচৰোতে মই পাই গ'লোঁ তো এইটো মই সেইকাৰণে খুলি দিয়া নাই প্লাষ্টিকৰ পৰা খুলি দিলে এইটো দৌৰি গুচি যায়গৈ আৰু হেৰাই যায়গৈ ক'ত ক'ত সোমাই যায় সেইকাৰণে বোলো ইয়াতে ইয়াতে থাকক আৰু এইফালে ইয়াতে বহি পেলাই মই কুৰাণ পঢ়ি আছিলোঁ তাত এনেকৈ ভৰি দি আৰু দুটা গাৰু লৈছোঁ কাৰণ এতিয়া আৰু মানে পৰ্চাৰটো অকণমান এনেকুৱা নিচিনা হৈ গৈছে নহয় দুটা গাৰু প্ৰয়োজন হয় আগতে এটা লৈছিলোঁ বাৰু এইখিনিতে এতিয়া ছাদি মাহঁতেয়া মাহঁতে চবে চাহ বনাই আছে আৰু বোলো নাই চাহকণ খাই লওঁ কাৰণ মোৰ ভোকো লাগিছে আৰু কি চাহ বনাইছ মানে নহয় ফিকা চাহ বনাইছানে নে মিঠা চাহ বনাইছা অঁ মই মিঠা চাহ নাখাওঁ ৰাতিপুৱা মই সদায় ফিকা চাহ খাওঁ আৰু মিঠা চাহ নাখাওঁ চেনি অকণ দি দিয়া তাইক বহক ভিন্দি এইটো নাই সেইটো তলত থওক সেইটো তলত থওক ইমান তুমি জলদি পিঠা বনাই দিলা কি দি বনাইছা জলদি ঠিক মই এইফালে বহিব নোৱাৰো নহয় মোক এইফালে চেয়াৰত দিয়া মিঠা দিছে মিঠা দিছে বিস্মিল্লাহি ৰহমান ৰহিম মানে কি হৈছে জানা নাই আজি যে আমি মানে ধুনীয়াকৈ শুইছোঁ নহ'লে টোপনিটো বহুত দিগদাৰ হৈ থাকে সেইকাৰণে বোলো নাই অকণ ভালকৈ শুই দিওঁ আৰু টোপনিটো তাত আমি দহটাতে শুওঁ আজি আমি আকৌ মোৰ এডিটিং থাকিলে পিঠাগুড়ি হয় এয়া পিঠাগুড়ি মায়ে ৰাতি তিয়াই থৈছিলে আৰু এতিয়া মাইনে খুন্দিবলৈ যাব আৰু আমাৰ ইয়াতে ইয়াতে আমাৰ গাঁৱততো মেচিন নাই পিঠাগুড়ি খুন্দা মেচিন কিন্তু এই আমাৰ পম্পী বাহাত য'ত থাকে মানে সেইখন গাঁৱত আছে তো সেইকাৰণে তালৈকে যাব এতিয়া আৰু আজি ৰ'দটো খুব ধুনীয়াকৈ ওলাইছে এইখিনি মই এটা কথা কওঁ মই হোম টোৰ দিম বুলি ভাবিছোঁ আমাৰ দিবলৈ মানা কৰি আছে কাৰণ সেই হোমটোৰ একো ছিজিল হোৱা নাই আৰু ছিজিল মানে কি সেইটো তুমি এটা বস্তু দুটা বস্তু কিনিব লাগিব মানে সোমোৱাব লাগিব তাত সেইকাৰণে মায়ে কৈ আছিলে যে হোম টোৰ দি দিওঁ মই কিন্তু হোম টোৰ দি দিম এতিয়া মা কাইলৈ মই হোম টোৰ দি দিম মা নেলাগে একো নহয় সেনেকৈয়ে দিম আকৌ পিছতো দিম দুইবাৰ দিম আকৌ নহ'লে ৱেইট কৰি থাকিব আৰু একো নহয় মই দি দিম বুলি ভাবিছোঁ তো আজি এনেকৈ আজি এইটো ব্লগ মই এনেকৈ দিম একো নহয় মানে আমাৰ কাম আছে বহুতখিনিয়ে মাহঁতে কোৱাইছে নালাগে এতিয়া অলপমান হেৰি আছে মানে কিবাকিবি কাম বিশেষকৈ ষ্টেপটো বনাবলৈ আছে ষ্টেপটো কমপ্লিট হোৱা নাই হয় বাৰু কিন্তু একো নহয় মই ভাবিছোঁ ওপৰাপৰি সেইখিনি দি দিওঁ তাৰপিছততো হৈ থাকিব আমাৰ জাৰ্ণিটোত আপোনালোকে এনেকৈয়ে দেখিছে ন তো আপোনালোকে চব বস্তু একচেপ্ট কৰিব পাৰে যে এইটো কৰিব লাগিব সেইটো কৰিব লাগিব সেইকাৰণে মই ভাবিছোঁ যে তেনেকৈয়ে মিলাই নিম আৰু তেতিয়া আকৌ কৰি যাম আকৌ দেখুৱাই যাম
টেঙা দুটা যে মামাই আনি দিছিলে সেইকেইটাকে মই বখলি আছোঁ আৰু পম্পী বাৰু পুৰা ৰান্ধাত লাগি আছে মাইনাও বিজি আম্মাও পিঠাগুড়ি ভাজি আছে সেইকাৰণে মই বোলো দে বহি বহি ময়ে কৰি দিওঁ কাৰণ তেহেঁতলৈ ৰৈ থাকিলে মোৰতো খাবলৈ নহ'ব নহয় মন গৈ আছিলে সেইকাৰণে মই নিজে কৰি ল'লোঁ পিছত পম্পী বাই আহিব বাৰু মানে আমাৰ আজি কচু টেঙা বনোৱা হ'ব সেইকাৰণে ৰান্ধি আছে গাইজ এইফালে হেৰি খালোঁ নাৰিকল খালোঁ আৰু এয়া মই আমি দুজনে ভগাই খালোঁ মাইনা আৰু মই আৰু এইফালে এয়া এইখিনি গোটেইখিনি কাটি দিলোঁ আৰু পম্পী বাই এতিয়া ধুনীয়াকৈ জলকীয়া চলকীয়া খানি পেলাই পিটিকা বনাই দিলে আৰু এইখন যে মাৰ কাৰণে থৈছে জলকীয়া একদম কমাই দি কাৰণ মায়ে ইমান জলকীয়া বেছি খাব নোৱাৰে তো সেইটোতে মই খাম বুলি কৈছোঁ মোক ডাঙৰ পাত্ৰটো লাগিব বুলি কৈছোঁ ডাঙৰ পাত্ৰত মানে জোলটো ৰৈ যায় ন ৰসটো ইমান ভাল লাগে আৰু যিহেতু ক্ৰেভিংছ এতিয়া মোৰ সেইকাৰণে মোকে ফাৰ্ষ্ট প্ৰায়ৰিটি দি পেলাই মোক দি দিব আৰু তেওঁলোকে বাতিত লৈ ল'ব নৰ্মেল বাতিত ইৰিটেড লাগি আছে মোৰ আৰু সেই কলপাত চিকি আনি চাগে ভাল হয় ন কলপাত খাবৰ কাৰণে কিন্তু মই বাতিটোতে খাম তো মোৰ থামনিল বনাব আছে মই পুটুককৈ থামনিলটো বনাই লওঁ তেতিয়ালৈকে সিহঁতে দিব তাৰপিছত খাম আৰু ক'ত আছে সেইটো দে মই এইটো লওঁ তই উলিয়া তহে থৈছিলি পইচাটো তো এইটো পাৰ্চেল ৰিটাৰ্ণ আহিছে গাই অঁ এইটো ৰিটাৰ্ণ লৈ যাব মানে তো ভালেই হৈছে কাৰণ এইটো বস্তু অলৰেডি আমি ৰিটাৰ্ণ কৰা কথাই আছিলে আৰু এটা পাৰ্চেল আহিব আজি সেই পাৰ্চেলটো কি আহিব মই বাৰু আপোনালোকক দিম আৰু লগতে আপোনালোকে লিংকটো চাব পাৰিব ডেছক্ৰিপশ্যন বক্সত অঁ পিছফালে সেইটো হেৰি হৈ আছে আনি লওক হেল্ল' একদম এতিয়া আপোনালোকক বহুত সময়ৰ পিছত লগ পাইছোঁ মানে আজি মোৰ একদম কিবা লাগিছে এনেই মই 3:30 বজালৈকে ঠিকে আছিলোঁ তাৰপিছতে একদম ফ্ৰেছ ফ্ৰেছ হৈ ভাত খুৱাই দিয়াৰ পিছত একদম ভাগৰ নিচিনা লাগি গ'ল এইফালে একো তেনেকুৱা বিশেষ একো নকৰিলোঁ মুঠতে একদম কেনেকুৱা নিচিনা লাগি গৈছেগৈ তাৰপিছতে অকণ ৰেষ্ট কৰি মেলি এতিয়া অকণমান হেৰি কৰিছোঁ মাইনাই গাখীৰ গৰমাবলৈ গৈছে তাই এইবোৰ কৰি মেলি আছে আৰু এইফালে মা শুই আছে কাৰণ এই নতুন ঘৰ লোৱাৰ পিছত কাম আৰু শেষ হয় জানো কামটো আৰু থাকিয়েই দিয়কচোন তো যাৰ কাৰণে সেই কৰি মেলি আৰু মই ভাবিছোঁ কাইলৈ হোম টুৰ দিম বুলি কাইলৈ আবেলি মানে শ্বুট কৰিম আৰু পৰহিমানলৈ ভিডিঅ'টো দিম আজি ব্লগটো কাইলৈ দি দিম আৰু কাইলৈ শ্বুট কৰি মেলি দিম আৰু তো ভাবি আছোঁ সেই অকণমান হেৰি নিচিনাও লাগি থকা হৈছে যে এতিয়া আৰু গাটো অকণমান থাকেই আৰু এতিয়া বাৰু অকণ কিমান সময় কিবা থাকিবই বাৰু কিন্তু সেয়া সদায় স্মুথলি নাযায় কেতিয়াবা অকণমান বেছিকৈ বেয়া হৈ যায় আৰু কেতিয়াবা একদম বাৰু স্মুথ যায় তেনেকুৱা নিচিনা কথা কিন্তু মই বিচাৰোঁ যে স্মুথে যাওক কাৰণ অকণ মই বেয়া পাওঁ ইমান গাছো বেয়া হৈ থাকিলে মেলিলে তো মাইনে চাহ বনাই আছে আৰু গাখীৰ গৰমাই আছে মই এতিয়া গাখীৰ ল'ম আৰু এটা কথা কি সুধিছিলে অঁ বেচিনৰ কথা সুধিছিলে বেচিনখন হৈ আছে মোক দেখুৱাই এইখন বেচিনখন মানে কি হ'ল অনলাইনৰ পৰা লোৱা হৈছে এখন চিংক হয় চিংক বুলি কয় কিন্তু আমি বেচিন বুলি কওঁ যে কাৰণ সেইটোকে আহিছে চিংখন অনলাইনৰ পৰা লৈছে মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ নাই সুধিছিলে আৰু লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ আজি আৰু এটা বস্তু আহিছে সেই বস্তুটো মই দেখুৱাই আছোঁ আপোনালোকক ভালকৈ ৰ'ব দেখুৱাই আছোঁ নতুন ঘৰ বুলি দুই এটা বস্তু আগতেই দিয়া হৈছিলে কিন্তু বস্তুখিনি দেৰিকৈ অহাৰ বাবেহে মানে আপোনালোকক এতিয়া অহাৰ বাবে আপোনালোকক এতিয়াই দেখাইছোঁ নহ'লে এইবোৰতো আৰু লগাই মেলি দেখাবলগীয়া হ'লহেঁতেন এইটো মই ধুনীয়াকৈ আকৌ যেতিয়া হেৰি হ'ব যেতিয়া আমাৰ লগোৱা মেলা হ'ব তেতিয়া আপোনালোকক ধুনীয়াকৈ ভালকৈ দিম আৰু এটা শ্বৰ্টছ ভিডিঅ' বনাম মানে ফ্লিপকাৰ্ট ফাইন্স বা এনেকুৱা বুলি কেনে ৰ'ব দেখুৱাইছোঁ মানে হেৰি এয়া হেৰিত যে লগাই যে
এইটা হৈছে দৰজাত যে লগাই পাইপৰ মানে কার্টেন লগোৱা এটা ষ্টেণ্ডৰ হেৰি হয় এইটা বস্তু অৰ্ডাৰ দিয়া হৈছিলে ভালে আহিছে এইটা বস্তু ইয়াৰে ডিজাইন বেলেবেলে থাকে আপোনালোকে দিব লব পাৰিব মই ইয়াৰে লিংকটো মানে অনলাইনত আপোনালোকে কার্টেন ষ্টেণ্ড বুলি বা এনেকুৱা ধৰণৰ মাৰিলে আহি যাব যদি আপোনালোকক ইচ্ছা কৰে তেতিয়া হলে লিংকটো বিচাৰিব মই আপোনালোকক দি দিম কার্টেন দিলে কৰে আৰু লগত আহিছে A few moments later. Size to came and lace a ticket like a season. Now, recommend Dangorata. Would I depend on Dangorata? The book was about A to Nagendo. I could be a man to a silly Nilani Lazar. I could look. Put on those stars there. And the star yard is over by 2 months. Mom, what a barrel of a man, এনে এনেকুয়া পাইপ কিডালো হেনুকা কালার সিলভার কালারও আনি বলিব ন স্টিল কালার এটো স্টিল কালার ন হনি কি এনে কি পাইয়া এটো ভাল লাগিছে নে খলাই দিম বাৰু এটা ঠিক আছে ঠিক আছে মা কালারটো মাকে হেৰি খৰু লাগি মই গানে কৈছিল এনেকুয়া ডাঙ ডাঙ ব্লু কালার কিটা যা দেখাইছিল যে ব্লু আছিল যে কিমান লৈছিল মেটো হেৰি এনেটো এটো 1000 কিমান টকা ইনে গিবৰ নাম বেছি আৰু এটা মই কিমানৰ বিলিয়ন ডে পছৰি আছে কাৰণে কোন কম পালো আৰু কিমান পালে কিমান এটো ইনে আজি 1000 কিমান টকা লৈছে ইনে এবো দাম বেছি ঠিকই আছে যাহো মই মানে ৰবো দেছ ইমা এটো লগাই দিম যেতিয়া ঠিকই লাগি যাব ভালে লাগিব দেখি ন ভালে লাগিব পাই বানিব লাগে এনেও খজাই দিলেহে ভাল লাগে বস্তু আম্মা আম্মাইতো সবে ভাল পাইছে মইহে কৈছো খলাই দিম বুলি আম্মাই কালি বেছিনো ভাল পাইছে কইনো এটো ভাল পাইছে পুরা ভাল পাইছে সব আম্মাই কি বুঝি পাইনো আৰু ইয়াক লৈ গলে হ'ব অ ইয়াৰ জোখতে তুমি লৈ যাবা তুমি টাউন যাবা নহয় সেইটোৱে আৰু নাজানো আৰু কি তুমি এবাৰ এটা কাম কৰিবা তুমি যে টাউন যাবা পাইবা নে বুলি তুমি এনেই সুধিবাচোন এটা ছেট সুধিবা যে এইটো কিমান লয় জানো মোৰ কোনো আইডিয়া নাই এইটো কি লগোৱা কি হিচাপত দিছে ইমানখিনি বাহিৰত থাকে এইটো স্কো মাৰিব লাগে স্কোপবিলাক আছে নহয় থৈ দিব লাগিব আম্মা মাতি দিওঁ ৰ'বাচোন আম্মাই কেনেকুৱা পাইছে ক'ব ইমান পিলিকা আহিছে এইকেইটা আকৌ পিছত কৈ অঁ ঠিকে আছে বোলে এইকেইটা অ'
কার্টেন হেৰি গিতা বোলে নহয় ইয়াত কোনটা ভাল, তেতিয়াতো পৰ্দা আমাৰ খিৰিকীতহে আছে না, খিৰিকীলৈ লৈ আন না, কেইটা লা ছখনহে যাব, ছখনতো কেকেই দেখো লগাই দিবা মা আঁঠুৱা এইফালে আঁঠুৱা লগাবৰ কাৰণে ইয়াত হেৰি কৰি আছে, কি আনিছে জানো, এইটো আব্বাইহে জানিব, কিবা এটা আনিছে, অকণমান ভিতৰতে খোজকাঢ়ি দিলোঁ তেতিয়া শান্তি হৈছে, মানে মই একদম দিগদাৰ পাওঁ বহুত বেছি। মাইনা মা তথাই ভাত চাত বনাবলৈ খুৱাইছোঁ, শ'ল মাছ বনাইছে, মানে শ'ল মাছ আনিছিলে, শ'ল মাছকে বনাই দিছে তাই, আৰু লগাই দিলা আঁতৰি দিয়াচোন অকণমান, এইটো কিবা এটা লগাই দিছে আঁঠু আঁতৰিবৰ কাৰণে, সুবিধা হয় এনেকুৱা লগালে যাৰ হেৰি ৱালখন হেৰি হৈ নাযায়, হাতটো দেখুৱাচোন কি আছে দেখুৱা, এনেকৈ দেখুৱাই দিয়া, অঁ হ'ব দিয়া বুজি পালোঁ, এইফালে বক্স পালে হ'ল আজি, এয়া যোৱাকালি বা এনেকৈ সৰু সৰুকৈ হেৰি কৰি থৈছিলে, এতিয়া মায়ে পূৰা ধুনীয়াকৈ বঢ়াই দিলে, বক্স পালেংখনত বহুত বস্তু হেৰি হৈ যায় যে জাজটো কমি যায় আৰু, কিন্তু এইখন এয়া এতিয়া আঁঠুৱা চাঠুৱা তৰি মানে উলিয়াই দিছে, এইবোৰ ডেইলি ইউজ মানে বস্তু, ঠিক আছে দিয়া হ'ব, আৰু তেনেকুৱা নাই আৰু মানে খোলা মেলা কৰি নাথাকে, এখন উলিয়াই থওঁ আকৌ ঘপককৈ কেনেকুৱা কৰিব, বক্স পালেঙত নহ'লেও বাহিৰতে থৈ দিলে হ'ল, এইবোৰ বস্তু সদায় যে বক্স পালেঙত থ'ব লাগিব কি কথা আছেনো,